আমি এই ঘাঁহনিয়া প্ৰতি বছৰে জ্বলাওঁ। এইটো কাৰণে জ্বলাওঁ যে আমাৰ ইয়াত এইটো সময়ত কি হয়, জীৱ জন্তুবিলাকৰ ঘাঁহৰ অভাৱ হয়। তো ঘাঁহৰ অভাৱ হোৱাৰ কাৰণে আমি এইবিলাক আমি কি কৰোঁ, খণ্ড খণ্ডকৈ জ্বলাওঁ, একেলগে জ্বলাই নিদিওঁ, খণ্ড খণ্ডকৈ আমি এইবিলাক ঘাঁহনিবিলাক জ্বলাওঁ। এয়া জ্বলাই দিয়াৰ পিছত ইয়াৰ ঘাঁহৰ পৰা নতুন গজালি মেলে, সেই গজালিবিলাক সিহঁতৰ খাদ্য হৈ পৰে আৰু সহজলভ্য হয়, গতিকে সেইকাৰণে জ্বলোৱা হয়। জন্তুৰ ব্যৱস্থা মানে ল'ব নালাগে, ইয়াত আপোনালোকে জানিব যে ইয়াতে যেতিয়া বাৰ্ণিং হৈ যায়, বাৰ্ণিং হ'লে এটা জুই এটা শব্দ এটা হয়, তো সেই শব্দৰ হেৰিতে সিহঁতি ভয়তে মানে কি হয়, জীৱ জন্তুবিলাক সেই জুই জ্বলোৱা জেগাৰ পৰা নিজেই আঁতৰি যায়, আৰু তাতে আমাৰ কৰিবলগীয়া নহয়। আৰু কিছুমানে জ্বলোৱাৰ কিছুমান পদ্ধতি আছে, এতিয়া আপোনালোকে দেখিছে, এতিয়া আমি যেতিয়া জুই দিওঁতে আমি বতাহৰ দিশৰ পৰা, যিটো দিশৰ পৰা বতাহ বলি আছে সেই দিশৰ পৰা আমি কি কৰিছোঁ, জুইটো আৰম্ভ কৰিছোঁ। যিহেতু বতাহটো বলি থাকিলে সেই দিশৰ পৰা আমি জুইটো লগাই দিলে মানে ঘাঁহনিখিনি ধুনীয়াকৈ কি হয়, জ্বলিবলৈ মানে ভাল হয়, সোনকালে জ্বলি শেষ হয়। কি হয় মানে বাৰ্ণিঙৰ পিছত যেতিয়া যিহেতু এই আমাৰ জীৱ জন্তুবিলাকে ইয়াৰ যিবিলাক গজালিবিলাক যে কিছুমান গুড়িটো পুৰি দিয়ে যে, সেই পুৰা সেই বস্তুবিলাক খাই ভাল পায়, আৰু ছাইবিলাক খায়, কিহৰ কাৰণে খায় নাজানো আৰু, কিন্তু সেইবিলাক ছাইবিলাক খাই ভাল পায়, আৰু সেইটো কাৰণে জীৱ জন্তুবিলাক আপোনালোকে দেখিব, আৰু যদি আধা ঘণ্টা আপোনালোকে ৰৈ দিয়ে ইয়াতে জীৱ জন্তু আহি ইয়াত মানে জুই নুমোৱাৰ পিছত জীৱ জন্তু আহি পাই যায়হি। কাৰণটো মুখ্য কাৰণটো হৈছে এইটো গ্ৰাছলেণ্ড মেনেজমেণ্টৰ এটা অংশ হয়, আৰু আমি যিমান দূৰ জানো বিশেষকৈ কাজিৰঙা তৃণভোজী পানীখিনিৰ কাৰণে যে মেইন বাসস্থান, আৰু এইবোৰ সময়ত নতুন ঘাঁহৰ সন্ধানত বহুতখিনি জীৱ জন্তু খাদ্যৰ অভাৱতো বহুত ভুগিবলগীয়া নিচিনা হয়। এইটো জ্বলাই দিয়াৰ এসপ্তাহৰ পাছতেই নতুনকৈ আকৌ ঘাঁহটো ওলায়, আৰু ঘাঁহটো ওলালেই এতিয়া যিখিনি তৃণভোজী পানী বিশেষকৈ গঁড় হাতীৰ পৰা আৰম্ভ কৰি পেলাই পশু যিমানখিনি আছে সেই সৰু সৰু ঘাঁহনিখিনি নতুনকৈ অহা ঘাঁহনিখিনি খায়। ইয়াত খণ্ড খণ্ডকৈ জ্বলোৱা হয়, আৰু জ্বলোৱাৰ আগতে সেই অঞ্চলটো অলপ চোৱা চিতা কৰা হয় ধুনীয়াকৈ, আৰু এইটো সময়ত গ্ৰাছলেণ্ড বাৰ্ডখিনিয়ে নেষ্টিং নকৰে, আৰু জ্বলাই দিয়াৰ পাছতে এতিয়া ধৰি লওক মাৰ্চ মাহৰ পৰা নেষ্টিঙৰ কামটো আৰম্ভ হ'ব, নতুন ঘাঁহ শিকি আহি যাব। হয় নিশ্চয়কৈ এতিয়া আৰু সেই কাজিৰঙাৰ বিশেষকৈ যিখিনি ফটোগ্ৰাফাৰ বা নেচাৰেলিষ্ট ৱাইল্ড লাইফ ফটোগ্ৰাফী বা ডকুমেণ্টেশ্যনৰ লগত জড়িত হৈ থাকে, আৰু তেওঁলোকে এই সময়খিনিৰ কাৰণে ৱেইট কৰি থাকে যে কাজিৰঙাৰ কণ্ট্ৰল বাৰ্ণিং হোৱাৰ পাছতেই তেওঁলোকে ভিজিট কৰিবলৈ আৰম্ভ কৰে। আৰু এইটো সময়ত বিশেষকৈ আমাৰ মাৰ্চ মাহটোত এটা পিক ছিজন, যেনেকৈ জানুৱাৰী ডিচেম্বৰ জানুৱাৰী যিটো পিক ছিজন হয়, আৰু বিশেষকৈ প্ৰফেচনেল টুৰিজিমৰ টুৰিষ্টখিনিৰ এটা পিক ছিজন এই ফেব্ৰুৱাৰী লাষ্টৰ ফালে আৰু মাৰ্চত আৰম্ভ হয়। সেৱা নকৰিলে No.